আজি যিটো অনুষ্ঠান লৈ আহিছোঁ বন্ধু-বান্ধৱীসকল, সেই অনুষ্ঠানটো আপোনালোকে ভাল ধৰণে চাওক। হাহাকাৰ লাগিল আজি অনুষ্ঠানত। হয়, বিজেপি বিধায়ক দিগন্ত কলিতাৰ মুখৰ মাত নাইকিয়া হ'ল বুলি ক'ব লাগিব। আজি অনুষ্ঠানটোত আচলতে কিহৰ পৰা কি হ'ল ভিডিঅ'টো সম্পূৰ্ণকৈ চালে গোটেই কথাখিনি আপোনালোকে স্কিপ নকৰাকৈ চালে গম পাব। যিসকলে আচলতে এই ভিডিঅ'টো নাই চোৱা সেইসকলৰ বাবেহে লৈ আহিছোঁ, আৰু যিসকলে চালে বাৰু সেইসকলে চাব নালাগে। গতিকে ভিডিঅ'টো চাওক, কিন্তু এটা লাইক পাৰিলে কৰি দিব, চেনেলটোত এটা ছাবস্ক্ৰাইব আপোনালোকে কৰি দিব। মানে লাইক নকৰা হ'ল, চেনেলটোত ছাবস্ক্ৰাইব নকৰা হ'ল, মানে বহুত দুখ, মানে মোৰ মনত বহুত দুখ লাগি আছে আৰু। চাওক আপোনালোকে, চাওক দেই, লাইক ছাবস্ক্ৰাইব এটা পাৰিলে কৰি দিব। এই বিষয়ে শ্ৰী ভৰত কোঁৱৰ, কংগ্ৰেছ দলৰ জ্যেষ্ঠ বিধায়ক, অতীজৰ পৰা আপোনালোকে দেখি আহিছে একেবাৰে সেই হিচাপে, তাৰ উল্টা ছাইডত একেবাৰে ইয়ং আশ্ৰাফুল বহৰীৰ ডিউডিএফৰ, আৰু একেবাৰে বাওঁফালে দিগন্ত কলিতা কমলপুৰৰ বিধায়ক বিজেপিৰ, আৰু সকলোবিলাকৰ বাহিৰত লাচিত বৰদলৈ। চিনাকি মোক, কিন্তু ৰাজহুৱা কৰ্মী হিচাপে বিনয় কৰিছোঁ। লাচিত বৰদলৈ, প্ৰথমেই সুবিধা দিওঁ যে আপোনাক, যে বাহিৰৰ পৰা আপোনাক এই ছদিনৰ এটা উৎসাহ ল'ব নোৱাৰা এটা ধুমুহাৰ নিচিনা এটা পৰিস্থিতিত সকলো সময়তে আমি সকলোৱে ইমান বেছি এতিয়া অসমৰ ৰক্ষা কৰিবলৈ চিন্তিত যে মোৰ মাজে মাজে ভাবোঁ যে আমি কৰি আছোঁ কি, চাই আছোঁ কি, হ'বনো কি কৈ আছে। চাওক, শিৱসাগৰৰ ঘটনাটোৰ পিছতেই ঝিঙৰ ঘটনাটো সংঘটিত হৈ যোৱাৰ লগে লগে আচলতে গোটেইটো এনেকুৱা এটা পৰিৱেশ সৃষ্টি হ'ল, কোনে কাৰ বিৰুদ্ধে কিয় কৈ আছোঁ আৰু কি কৈ আছোঁ, তাৰ যুক্তি কিমান, এই কথাটো কোনো মানুহে বিশ্লেষণ কৰিব পৰা অৱস্থাত নাছিলে। আৰু এটা ইণ্টাৰেষ্টিং কথা হ'ল যে বাহিৰতো যথেষ্ট গণ্ডগোল হৈছে, কিন্তু মই ভাবোঁ যে বাহিৰৰ গণ্ডগোলতকৈ বেছি গণ্ডগোল এইবাৰ বিধানসভাৰ মজিয়াত হৈছে। বাহিৰতো নক'বলগীয়া কথা বহু মানুহে কৈছে, আৰু মই ভাবোঁ একে সময়তে বিধানসভাতো নক'বলগীয়া কথা অকল চৰকাৰী পক্ষ বা বিৰোধী পক্ষ বুলিও নহয়, দুই পক্ষৰ বিভিন্ন বিধায়কে এনেকুৱাকৈ নক'বলগীয়া কথা কৈছে যে সঁচা কথা ক'বলৈ গ'লে আমি এতিয়া নিজেই ভাবিবলগীয়া হৈছে যে আচলতে কি সংবিধানসন্মত, কি আইনসন্মত হয় আৰু নহয়, সেই কথাটো আচলতে সাধাৰণ ৰাইজৰ এতিয়া বুজাৰ বাহিৰত। কিন্তু এই গোটেই গণ্ডগোলখিনিৰ এই যে হুলস্থুল চিঞৰবাখৰ আমি কৰিলোঁ, তাৰ পৰা মই ভাবোঁ যে অসমীয়া জাতিৰ, অসমীয়া মানুহখিনিৰ, খিলঞ্জীয়া মানুহখিনিৰ কিবা এই গণ্ডগোলখিনিৰ পৰা বিশেষ কিবা লাভ হ'ব বা লাভ হৈছে বুলি পেলাই মোৰ অনুভৱ হোৱা নাইকিয়া। আৰু সৰু সুৰা ইটো সিটো হ'লেও মই ভাবোঁ যে যিখিনি আমি পূৰ্ববংগীয় মূলৰ মুছলমানৰ কথা, যাক আমি মিয়া বুলি পেলাই এতিয়া মানে বিধানসভা মজিয়াটো মুকলিকৈ কোৱা আৰম্ভ কৰিছে, তেওঁলোকেও যে সাংঘাতিক কিবা ক্ষতি কৰিছে, ক্ষতি হ'ব তেনেকুৱা ধৰণৰ কোনো সম্ভাৱনা নাই। এইটো এটা গোটেইটো ৰাজনৈতিক কচৰতৰ পৰ্যায়লৈ পৰ্যবেক্ষিত হৈছে। হয় সমস্যা এটা আছে, প্ৰব্ৰজন হৈছে বা সংখ্যালঘুসকলৰ মাজত জনসংখ্যা বৃদ্ধি হৈছে, এনেকুৱা ধৰণৰ বিভিন্ন সমস্যা আছে, সেইখিনি অস্বীকাৰ কৰাৰ উপায় নাই। কিন্তু এই গোটেই গণ্ডগোলখিনিয়ে কোনো এটা সমস্যাকে সমাধানৰ দিশলৈ আগুৱাই লৈ গৈছে বুলি পেলাই ক'বলৈ মই ভাবোঁ যে ৰাস্তা নাই। এই সুযোগতে মই সুধি নাথাকোঁ, পাহৰি যাব পাৰোঁ মই, গোলাঘাট, শিৱসাগৰ, লখিমপুৰতো দেখি যাওঁ, বেলেগ বেলেগ সৰু ডাঙৰ চহৰত, উজনি অসমত এটা নতুনকৈ আৱেগ উঠিছে যে একেলগ হৈছোঁ, অসমীয়াত লিখিব লাগে, মিয়া লেবাৰ ব্যৱহাৰ কৰিব নালাগে, এই ধৰণৰ এটা কাৰবাৰ আৰম্ভ হৈছে। এইটো কিবা আৱেগটো বুজো চবে অসমতো থাকে, এইটো চাষে কৰিব বুলি ভাবিলে একেবাৰে নকৰে, আৰু যদি কৰিলেহেঁতেন আটাইতকৈ সুখী হ'লোহেঁতেন আমি, যে সংখ্যালঘু আমি মিয়া, যিটো মানে তথাকথিত মিয়া শব্দটো এনেই ব্যৱহাৰ কৰিবলৈ অসুবিধা পাওঁ, কিন্তু যিখিনি বুজাব খোজা হৈছে যে ঠিক আছে, আমি মিয়া লেবাৰ নলগাওঁ, আজিৰ পৰা আমি খেতি কৰিম, আজিৰ পৰা আমি কাম কৰিম, আমি শ্ৰমিক হিচাপে কাম কৰিম, ইয়াতকৈ পৃথিৱীৰ আটাইতকৈ সুখৰ কথা আৰু একো থাকিব নোৱাৰিলেহেঁতেন। কিন্তু মই কোনোবাই যদি মোক মানে ঋণাত্মক বুলি ভাবিছোঁ বুলি ক'লেও মোৰ আপত্তি নাই, কিন্তু মই ভাবোঁ যে অসমীয়া আৱেগ আমি যোৱা 40-50 বছৰ দেখি আছোঁ, অসম আন্দোলনত স্বাৱলম্বী হোৱাৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে এই মাছ নিজে উৎপাদন কৰি খামলৈকে, যদি খাব পৰা যায় তাতকৈ ভাল কথা কি কথাটো আছে। কিন্তু মই ভাবোঁ যে এইবিলাক এটা ক্ষণস্থায়ী আৱেগ, আমি ধানখৰ দৰে দপদপকৈ জ্বলোঁ, কিন্তু আমি শংকিত হওঁ যে যোৱা দিনবিলাকত আমি যেতিয়া দেখিছোঁ যে অসমীয়া মানুহে বিভিন্ন ইছ্যুত, এতিয়া কাৰ পৰা অন্যান্য অগণন ইছ্যুত, আমি দপদপকৈ জ্বলোঁ, তাৰপিছত কিন্তু অতি শীঘ্ৰে নুমাওঁ, আৰু যেতিয়া প্ৰয়োজন হয় জ্বলিবলৈ বা জাগিবলৈ বা জাগ্ৰত হ'বলৈ, তেতিয়া কিন্তু কিবা অজ্ঞাত কাৰণত আমি কিছুমান মানুহ মৌন হৈ বহি থাকোঁ। গতিকে এই গোটেইখিনি দেখি পেলাই অনুভৱ হৈছে যে এইটো ৰাজনৈতিক কচৰতৰ বাহিৰে একো নহয়। আৰু এটা কথা তালুকে মই আৰম্ভণিতে কৈ থৈছোঁ, এইটো অৰিজিনেলি যিখিনি কথা আছিল, যেনে অপৰাধীৰ বিৰুদ্ধে সেই সংখ্যালঘুৱে হওক, সংখ্যাগুৰু হওক, তাৰ বিৰুদ্ধে যি তীব্ৰ প্ৰতিবাদ জাষ্টিফাইড, বাহিৰৰ কোনোবা মানুহে সঁচাকৈ এজনী ছোৱালী, বাহিৰৰ বা ভিতৰৰ হ'লেও আনকি ছোৱালী এজনীক ৰাজহুৱাভাৱে অপদস্থ কৰাৰ বিৰুদ্ধে দুৰ্বাৰ প্ৰতিবাদ হোৱা উচিত, জাষ্টিফাইড, কিন্তু সেইটোক লৈ যিটো পৰিৱেশৰ সৃষ্টি হ'ল, এই পৰিৱেশটো কিন্তু কোনো কাৰণত সমৰ্থনযোগ্য নহয়। ইয়াৰ পৰা কেৱল আৰু এইটো বেছি হোৱাৰ কিন্তু একমাত্ৰ কাৰণ হ'ল, আপুনি চৰকাৰী পক্ষ হওক, বিৰোধী পক্ষ হওক, এই ৰাজনৈতিক নেতাসকলেহে কিন্তু এই বস্তুটো বহুত ডাঙৰ কৰি দিলে, যিটো মানে এটা খতৰ দৰে অৱস্থা সৃষ্টি হৈছে। আৰু এইটোৰ বাবে কেৱল আপুনি বিজেপি বিধায়কে বা মুখ্যমন্ত্ৰীয়ে কিবা কৈছে বুলি ক'লেই নহ'ব, বিৰোধী পক্ষৰ বহু বিধায়কে এনেকুৱা ধৰণৰ মানে বক্তব্যও দিছে যিবিলাক বক্তব্য কোনো কাৰণত এই পৰিস্থিতিটো হাম কটাত সহায় কৰা নাই। শ্ৰী ভৰত কোঁৱৰ ডাঙৰীয়া, আপুনি বহু যুগৰ পৰা আছে, 85 চনৰ পৰাই আপুনি লাচিত বৰদলৈৰ কথাখিনি মই শুনিলোঁ, কিন্তু একচুৱেলি আমাৰ যি 22 তাৰিখে যিটো বিধানসভা, শৰৎকালীন বিধানসভা যিটো আৰম্ভ হৈছিলে, আজিহে গৈছে, কিন্তু
মই কথাটো কওঁ মানে একচুৱেলি তাত বহুত গুৰুত্বপূৰ্ণ বিষয় আলোচনা হৈছে আৰু আমি বিৰোধী পক্ষৰ পৰা আমি খুব গুৰুত্বপূৰ্ণ বিষয় এবাৰ আমি ৰেইজ কৰিছোঁ। আমি মানে প্ৰথম দিনাই আমাৰ একচুৱেলি এডজৰ্নমেণ্ট মোচন আছিল আমি স্মাৰ্ট মিটাৰৰ ওপৰত, আৰু এইদিনে স্মাৰ্ট মিটাৰৰ ওপৰত যথেষ্ট আলোচনা হৈছে আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰা বহুত স্পষ্টীকৰণ দিছে, যদিও আমি এইটো সন্তুষ্ট নহ'ল স্মাৰ্ট মিটাৰৰ ওপৰত। তাৰপিছত আমি ছেকেণ্ড ডে আমি যেতিয়া মাজতে গেপ আছিলে 22 তাৰিখৰ পিছত 27 আৰম্ভটো 27 আমি আপোনাৰ আকৌ আমি এডজৰ্নমেণ্ট মোচন আনিলোঁ ল' এণ্ড অৰ্ডাৰৰ ওপৰত, আইন শৃংখলাৰ ওপৰত। এই আইন শৃংখলাৰ ওপৰত আলোচনা কৰোঁতে আমি তেতিয়া ডিঙৰ ঘটনাবিলাক বা শিৱসাগৰ ঘটনাবিলাক তেতিয়া এইবিলাকত আহিছে। এইটো আমিও ৰেইজ কৰিছোঁ, পঢ়িছোঁ আৰু গভৰ্ণমেণ্টেও যিখিনি ৰিপ্লাই দিব লাগে তেওঁলোকেও ৰিপ্লাই দিছে, চিফ মিনিষ্টাৰে দিছে। তাৰপিছত আপোনাৰ 28তো আমি খুব ইম্পৰ্টেণ্ট মেটাৰ এটা আলোচনা হৈছে, এইটো এটা কুৱেশ্যনৰ ওপৰত। 1 নম্বৰ কুৱেশ্যনটো আছিল অসম চুক্তিৰ ওপৰত, অসম চুক্তিৰ ৰূপায়ণ 6 নম্বৰ দফা, এইটোৰ ওপৰতো যথেষ্ট তৰ্ক বিতৰ্ক হৈছে, আলোচনা হৈছে। মই ভাবিছোঁ খুব ফলপ্ৰসূ হৈছে এটা আলোচনাটো, আৰু মন্ত্ৰীয়ে যদিও প্ৰপাৰ এনচাৰ তেওঁ দিব পৰা নাই, অসম চুক্তি মন্ত্ৰী আগতো এনেকৈ প্ৰপাৰ মানে তেওঁ অসম চুক্তিৰ উত্তৰবিলাক দিবলৈ গ'লে প্ৰায় কংগ্ৰেছে বহুত বছৰ আছিলে, দিল্লীত আছিলে, ইয়াতে আছিলে, কংগ্ৰেছে নকৰিলে মানে কংগ্ৰেছে ব্লেমটো দিব খোজে। এইবাৰো তেনেকুৱা উত্তৰ দিবলৈ চেষ্টা কৰিছিলে, কিন্তু আমি খুব মানে চীমাৰ বাকৰ কৰিবলৈ বন্ধ কৰিছোঁ যে আপুনি প্ৰপাৰ এনচাৰটো দিব লাগে। তাৰপিছত আপোনাৰ বহুতে এইটো লক্ষ্য নকৰিলে, আমি যেনে মুদ্ৰাস্ফীতি আৰু মূল্যবৃদ্ধিৰ ওপৰতো মোৰে কুৱেশ্যন এটা আহিছিলে, আৰু এইটোত আমি বিশেষকৈ আলু আৰু পিঁয়াজৰ পাইকাৰী বৃদ্ধিৰ হাৰ কিমান জুলাই মাহত, আলু আৰু পিঁয়াজৰ আৰু খুচৰা মানে বৃদ্ধিৰ হাৰ কিমান এইটো দিছিলোঁ, আৰু মন্ত্ৰী এইটো এডমিট কৰিছিলে যে যেনেকৈ আলুৰ মানে জুলাই মাহত আপোনাৰ পাইকাৰী হাৰ বোলে 38% বাঢ়িছে, পিঁয়াজৰ 45% বাঢ়িছে, খুচৰাটো বাঢ়িছে, এটা মূল্যবৃদ্ধি হৈছে, তেওঁ ক'লা আলু পিঁয়াজৰ প্ৰডাকশ্যন আমাৰ ইয়াত নহয় এইকাৰণে এইবিলাক বাঢ়িছে, এটা এডমিট কৰিলে, আমি এইটো ৰেইজ কৰিছোঁ। তাৰপিছত এদিন আপোনাৰ তাৰপিছত আমাৰ এই এজন আমাৰে এজন বিধায়ক আনিছিলে অপজিশ্যনৰ, তেওঁ আটা গেহুৰ বিতৰণৰ দুৰ্নীতি হৈছে, এইটোৰ ওপৰতো খুব তৰ্ক বিতৰ্ক হৈছে, ভাল ডিছকাশ্যন হৈছে, কিন্তু মই আগৰ যিমান অধিৱেশন হৈছে তাতকৈ এবাৰ ভাল মই মানে পাইছোঁ, তাৰ এইটোৰ ওপৰতো ডিছকাশ্যন হৈছিলে। তাৰপিছত আপোনাৰ মুছলিম মেডিচিন ডিভৰ্চ এক্ট 1935 এইটো যে এমেণ্ডমেণ্ট কৰিছে তাৰ ওপৰতো যথেষ্ট আলোচনা হৈছে। আলোচনা হোৱাৰ পিছত আমি এইটোত আমি ৱৰ্কআউট কৰা নাই, বা কিন্তু আমি বেছি খুব এইটো মানে একাডেমিক ডিছকাশ্যনে হৈছে ইয়াৰ ওপৰত, আৰু আমি মাইনৰিটি MLAবিলাককো সুধিছোঁ, তেওঁলোকে কৈছে বোলে বেছি ইমান অবজেকশ্যনেবল কথা এইটো নাই, তথাপি আমি কিছুমান তেওঁলোকে আমি এমেণ্ডমেণ্ট আনিছিলোঁ, আমি গভৰ্ণমেণ্ট এমেণ্ডমেণ্টটো একচেপ্ট কৰা নাই। ঠিক তাৰপিছত আদিন আমাৰ কি হ'ল, আমাৰ কাট মোচন আছিলে তাৰ নেক্সট ডে 29 তাৰিখে জানো, তাত জলমপথটো আমি বাছি লৈছিলোঁ যে এইবাৰ আমি জলমপথ আলোচনা কৰিম, আৰু প্ৰায় আমাৰ 30 বিধায়কে জলমপথৰ ওপৰত 5 মিনিট বক্তৃতা দিছে, আৰু এইমতে মন্ত্ৰী পীযুষ হাজৰিকাও মানে তেওঁ যিটো উত্তৰ মন্ত্ৰীয়ে দিব লাগে তেওঁ দিছে, আৰু কিছুমান যেনিবা কম্পেয়াৰ কৰিছে আৰু কংগ্ৰেছৰ দিনৰ নেপাইছে, একচুৱেলি 2001 চনত ইমান আছিলে বাজেট, মোৰ বাজেট এতিয়া 4 গুণ বেছি হ'ল, 2001ৰ বাজেটকৈ 2024ৰ বাজেটটোৱে বেছি হ'ব, এইটো অবজেকশ্যনেবল নহয় তেওঁ কৈছে। মুঠতে আপোনালোকে কৈছোঁ যে তাত আজিও আমি যিমান ডিছকাশ্যন হৈছে নজানো, হা আজিও প্ৰাইভেট মেম্বাৰ্ছে গভৰ্ণমেণ্ট 4টা বিল আছে, কিন্তু তালুকদাৰে যিটো কৈছে সেইটো নহয়, প্ৰতিটো এটা আমি ৱাটাৰ বডিছৰ ওপৰত আমাৰ ডিছকাশ্যনটো বেছি নহ'ল, কাৰণ তাৰ একচুৱেলি অকিলে মানে এমেণ্ডমেণ্টটো আনিছিলে, তাত আমি কোৱা কথা আছিলে, কিন্তু অকিলে মানে অসুখৰ কাৰণে আহিব নোৱাৰিলে, আমি এমেণ্ডমেণ্টটো দিয়া নাই, বাকী চব মানে আমি গভৰ্ণমেণ্ট বিলতে আমি এই দিছোঁ, এমেণ্ডমেণ্ট দিছোঁ। আজিতো আমাৰ আজি 4টা আছিলে যে ৰাইট টু পাব্লিক ছাৰ্ভিচ, CM এটা এমেণ্ডমেণ্ট আনিছিলে, আমি পাৰ্টিচিপেট কৰিছোঁ। তাৰপিছত আজি আপোনাৰ লেণ্ড চিলিং হল্ডিংছৰ ওপৰত এটা এমেণ্ডমেণ্ট আনিছিলে, এইটো মানে স্পেচিয়েল কাল্টিভেশ্যন মানে চাহৰ এইটো যে কৰাটো, এইটোত গভৰ্ণমেণ্টে মানে আনিছে, আমি খুব ধৰিছোঁ এইটোত, বিশেষকৈ ৰাইট টু পাব্লিক ছাৰ্ভিচত আমি ধৰিছোঁ কি তেওঁলোকে এটা নতুনকৈ এইবাৰ বিলটো আনিছে, কিয় এইটো 10E হয়, তাত তেওঁলোকে কৈছে যে ৰাইট টু পাব্লিক ছাৰ্ভিচৰ গোটেই কথাখিনি তাৰমানে এইবাৰ হাইস্কুলত মানে এটা চেপ্টাৰ হিচাপে পাঠ্যপুথিত ইন্ট্ৰডাকশ্যন কৰিব এইটো কৈছে। উভতি আহিছোঁ মই দিগন্ত কলিতালৈ পোনপটীয়াকৈ প্ৰশ্ন, যে যোৱা 27, 28, 29, 30 আহি দেখিলোঁ যে 5 চাৰিটা দিনৰ যি অহৰহ ঘটনা, আৰু প্ৰায়বোৰ মিয়া মুছলিমক লৈ চলিলে পাকে প্ৰকাৰে ডেইলি, ভাল কথাবিলাক তলত থাকি গ'লগৈ, এইটো পঞ্চায়তৰ নিৰ্বাচনৰ যুঁজা নে ইমান খৰখেদাটো কি, মই কাহিনী প্ৰশ্নত ভাগত হৈছোঁ, যিটো 26 চনতো কাহিনী আছেই, 26 চনতো অলপমান নৱেম্বৰ অক্টোবৰ মানৰ পৰা আৰম্ভ হ'ব, এইবোৰ অবধাৰিতভাৱে হ'বই, এইবিলাকতো জানোৱে হ'ব বুলি পলাৰাইজেশ্যনৰ যিটো মেৰুকৰণ, কিন্তু এইবাৰ ইমান বেছি হৈছে কি পঞ্চায়তক লৈ আৰু ৱৰিড নে কিহৰ কাৰণে হৈছে বস্তুটো? নাই এইবাৰ প্ৰায় ধৰক 15-16খনমান এমেণ্ডমেণ্টেই হওক বা নতুন আইন ইতিমধ্যে বিধানসভাত পাৰিত হৈ গ'ল। কথাটো এনেকুৱা, এইবিলাক বহুদিনৰ পৰা চৰ্চা চলি আছিল, যিহেতু 5টা দিন আমাৰ হাতত সময় আছিল আৰু মুখ্যমন্ত্ৰীয়ে যোৱাবাৰেই এই আইনবিলাকৰ কথা আপোনালোকক কিছুদিনৰ পৰা কৈ আছিল কি ধৰণৰ আঞ্চলিক মানুহৰ হাতত মাটিৰ সুৰক্ষা, নিজৰ জাতিটোৰ সুৰক্ষা, এনেকৈ বিভিন্ন ধৰণৰ কথা আলাপ আলোচনা চলি আছিল, কেতিয়াবা পাৰ্টিৰ মজিয়াত হওক, কেতিয়াবা তেওঁ প্ৰেছ মিটৰ যোগেদি, আৰু সেই গোটেইবিলাক এতিয়া ইমপ্লিমেণ্টৰ এটা দিশ আৰম্ভ হৈছে। আৰু মই ভাবোঁ যে স্বাধীনতাৰ পিছত আপোনালোকে আকৌ ক'ব যে আমি মাৰ্কেটিং কৰিছোঁ বুলি, আকৌ ক'ব যে স্বাধীনতাৰ পিছত নতুন এই যিবিলাক আজি ষ্টেপ বা যিবিলাক ব্যৱস্থা আমি ল'লোঁ, এই ব্যৱস্থাখিনিয়ে ভৱিষ্যত আমাৰ পিছৰ প্ৰজন্মৰ কাৰণে আমাৰ জাতিটো আমি যিধৰণে ভাবিছোঁ বা অসমীয়া জাতিটো সুৰক্ষা থকাৰ এক উদাহৰণ হিচাপে এই 5টা দিনত
আমিও যথেষ্ট এইকেইটাদিন যথেষ্ট হেক্টিক বা বহুত বিলত আমি সোমোৱা নাই যদিও আমি বিলখিনি আমি বেছিক কথাখিনি আমি বুজি পাইছোঁ আৰু বিৰোধীয়ে ইয়াত যিখিনি পাৰে কাউণ্টাৰ দিছে আৰু তাক আমি তাক কাউণ্টাৰ আমি আকৌ তাক প্ৰত্যুত্তৰ দি পেলাই আমি ওলাই গৈছোঁ আজিও বহুতকেইখন বিল পাছ হৈছে বিৰোধীয়েও খুব ভালকৈ তেওঁলোকে ৰাখিছে গতানুগতিক এটা ভাল এটা পদক্ষেপ আৰু ইয়াৰ পিছতে ইলেকশ্যন আহিলে আৰু ক'ব গ'লে ইলেকশ্যনৰ প্ৰেচিডেণ্টত যদি দলীয় টিকটে নাথাকে বাকীখিনিত আৰু ইমান গুৰুত্বপূৰ্ণ নহয় একচুৱেলি এটা মোমেণ্টাম বিল্ড কৰিবলৈ চেষ্টা কৰিছে চিফ মিনিষ্টাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে তেখেতে ভাবিছে যে উজনি অসম আৰু নামনি অসমৰ এটা বিজেপিৰ ভিতৰত বিৰাট ক্লাছ আমাৰ অনুভৱ হৈছে বাহিৰৰ পৰা আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ একচেপ্টেঞ্চ উজনি অসমৰ বিধায়কৰ মাজত বা দলীয় নেতৃবৃন্দৰ মাজত কিছু চাগে কমিছে আৰু যেই শিৱসাগৰৰ এটা ঘটনাৰ আলম লৈ এটা সুযোগ পালে তো সেই সুযোগত কেনেকুৱাকৈ সোমাই যাব পাৰি তাৰপিছতে অনুৰূপ আৰু এটা ঘটনা ধিঙত কিবা এটা হ'ল সেইটো সজাই পৰাই যুঁজখন হিন্দুৰ হিন্দুৰ মাজত নাৰাখি মানে একদম বেয়া লাগে ক'বলৈ মুছলিম ভাৰ্চাছ হ'ব এইখিনিতে শেষ কৰি মুছলিম হয় মুছলিম ভাৰ্চাছ আপোনাৰ হিন্দু কৰি ল'ব বিচাৰিলে তো তেওঁলোকে তেওঁলোকে ইয়াৰ জৰিয়তে এটা সাম্প্ৰদায়িক ৰূপ তেওঁ যেনেকৈ দিয়ে ভাবে যে ভোটৰ লাভ ল'ব আৰু এই ভোটৰ লাভালাভে কিন্তু অসমৰ সমাজ জীৱনখনক ব্যাপকভাৱে ক্ষতিগ্ৰস্ত কৰে আজি চাওক মুছলিম বিলখন আনিছিল মুছলিম মেৰিজ বিলখন তো বিলখনক আমি ইমান পলাইটলি চবেই পাৰ্টিচিপেট কৰিছে আচলতে খুব ডিচিপ্লিন সহকাৰে চবে কোনেও কাৰো কথাত অতিৰিক্ত নহয় মাফিক কথাখিনিৰ মাজেৰে সেই বিলখন কিন্তু পাছ হৈছে যিখিনি বিৰোধীয়ে সংশোধনীৰ কথা কৈছে সেইখিনি সংশোধনী তেওঁ এগ্ৰি কৰিছে এতিয়া নহয় তিনিমাহ পিছত আকৌ লাগিলে আমি লৈ বহিম আকৌ কথা পাতিম আপোনালোকে আহিব হেৰি কৰিম আৰু সেইখন একদম হেল্ডি ৱেৰে হয় তাৰ আগত যেতিয়া কেৱল ৰিপিল আছিল ৰিপিলত কিন্তু বাদানুবাদ কৈছে কাৰণ এইকাৰণে কৈছিল যে ৰিপিলখন কিয় কেলাই কৰিব লাগিল আৰু নতুন আইনখন তেতিয়ালৈকে কিন্তু হেৰি হোৱা নাছিল ইণ্ট্ৰডাকশ্যন হোৱা নাছিল প্ৰথমত যেতিয়া আনিছিল তো বাকী যিসমূহ লেণ্ডৰ আইন গ'ল মই এইবাৰ লক্ষ্য কৰিছোঁ যে মুখ্যমন্ত্ৰী সদনত নাথাকিলে বহুত বিল ওলাই যোৱা এবাৰ টান আছিল এবাৰ বিৰোধীয়েও যেনেকুৱাকৈ ভূমিকা লৈছিল বাকী মন্ত্ৰীসকলক ক'বলৈ বেয়া একেটা সদনতে বহু আমি একেই সময়ত বিধায়ক হৈ আহিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কাৰণে কিন্তু বহুতখিনি ওলাই গৈছে বা তেখেতে তেখেতৰ বাকপটুতাৰ জৰিয়তে তেখেতক যেনেকৈ নহওক তেওঁ এটা অংক সদায় ৰাখে যে মই দিনটোত যদি এছেম্বলি থাকিলে এনেকুৱা এটা ভাষণ দিবই যি ভাষণৰ জৰিয়তে যাতে কিছু মানুহক ইম্প্ৰেছ কৰিব পাৰি নাই আমাৰ কাৰণে জাতিৰ কাৰণে কৰা কোনোবা সেনাপতি বা আছে তেওঁটো বুজাব বিচাৰে কিন্তু তলে তলেতো সেইটো আজি উজনি অসমত সেই তেখেতসকলে কালি মোলান চাহাবৰ এটা উদ্ধৃতি দিছিল যে শিৱসাগৰখন বাদে বাকী সব যাবগৈ মোলান চাহাবৰ উদ্ধৃতিটো আজিৰ দিনত তেখেতসকলে খুব নাকত আছে কেনেকুৱাকৈ আছে গতিকে বাকী দিশলৈ আৰু যোৱা নাই দিগন্ত কলিতা ডাঙৰীয়াও কৈছে যে সেইবিলাক কথা নাপাতোঁ বাকী আমিতো নতুন আমি শিকিবলৈ আহিছোঁ বিধানসভাত এবাৰ শিকিলোঁ বহুত কথা আমাৰ ভাৰতৰ ছাৰ আছে তেখেতে বিধানসভাত যেনেকুৱাকৈ পাৰ্টিচিপেট কৰে বিলসমূহত বিশেষভাৱে আইনৰ ক্ষেত্ৰত তেখেতে যথেষ্ট ষ্টাডি কৰে আচলতে তেনেকুৱা লেজিছলেচনৰ প্ৰয়োজনীয়তা আছে চৰকাৰেও তেওঁলোকক কিন্তু গুৰুত্ব দিয়ে আৰু তেওঁলোকক কোৱা কথাখিনি মানিব নোৱাৰিলেও এটলিষ্ট একনলেজ কৰে সেইখিনি যুক্তিযুক্তভাৱে বুজাবলৈ চেষ্টা কৰে আৰু তেনেকুৱা বিধায়কৰ সংখ্যাটো মই অলপ কম দেখিছোঁ মই কমপ্লিট নকৰিলোঁ তাৰমানে খুব গুৰুত্বপূৰ্ণ মানে ইছ্যু আমি ৰেইজ কৰিছোঁ আৰু গভৰ্ণমেণ্টেও গুৰুত্বপূৰ্ণ বিল আহিছে ডিছকাশ্যনো হৈছে ভালকৈ একাডেমিক ডিছকাশ্যন হৈছে পৰৱৰ্তী ডিছকাশ্যন হৈছে কিন্তু তাৰ মাজত মানে কিছুমান শব্দই মানে এইবিলাক আইজেক কৰিছে তাৰমানে মানে এছেম্বলিটো আইজেক কৰিছে আৰু এছেম্বলি আইজেক হোৱাৰ লগে লগে মিডিয়াই এইটো লৈ গৈছে বস্তুটো যিবিলাক আমি ভাল কথা ডিছকাছ কৰিলোঁ আৰু ৰেইজ কৰিলোঁ সেইটোৱে মানে প্ৰমিনেণ্ট নাপালেগৈ বস্তুটো আৰু বিশেষকৈ এইটো ক্ষেত্ৰত মানে দুখ লাগে এইকাৰণে যে মাননীয় মুখ্যমন্ত্ৰীয়ে মানে এইটোৰ নেতৃত্বটো মানে বিধানসভাত লৈছে আৰু তেওঁ কেতিয়াবা নিজে মানে মই নাজানো মুখ্যমন্ত্ৰী নিজে কেতিয়াবা পাহৰি যায় যে তেওঁ মুখ্যমন্ত্ৰী হয়নে নহয় আমাৰ কথাত যেনেকৈ কথাত তেওঁ নিজে ৰেইজ কৰে তাৰমানে আপুনি চাওক আমি যেতিয়া ল' এণ্ড অৰ্ডাৰৰ কথাটো ৰেইজ কৰিলোঁ য'ত ডিঙৰ ঘটনাটো ঘটিছিলে মুখ্যমন্ত্ৰীয়ে তাৰমানে ভাষণটো দি দি তেওঁ এইটো টানিব খোজে মানে বিশেষ সম্প্ৰদায়টো মানে সেই শব্দটোৱে মানে গোটেই ইছ্যুটো আইজেক মানে ভাল ডিছকাশ্যন একাডেমিক ডিছকাশ্যনবিলাক আইজেক কৰি লৈ গুচি যায় এইকাৰণে আমাক আকৌ আপোনাৰ যিটো চিফ মিনিষ্টাৰ পৰা আৰম্ভ কৰি আমাৰ দিগন্ত কলিতা বা বিজেপি গোটেই বিধায়কবিলাকে কি ভাবিছিলে আপুনি জানে মুছলিম মেডিচিন ডিভৰ্চ এক্টটো লৈ পেলাই এছেম্বলিত বিৰাট উলস্থ ল'ব ৱাক আউট হ'ব তেতিয়া আমি তেওঁলোকক বেয়াকৈ মানে মানে দমন কৰিম তাচি দিম কিন্তু আমি তেওঁলোকৰ ট্ৰেপত পৰা নাই হ্যাঁ মুছলিম মেডিচিন তাৰপিছত যেতিয়া আপোনাৰ এই প্ৰটেক্টেড এৰিয়াটো যেতিয়া মানে বৰপেটাৰ সত্ৰৰ কাৰণে 5 কিলোমিটাৰ ৰেডিয়াছ বতৰ বাগান 5 কিলোমিটাৰ এইটো একদম আংগামা কৰিব অপজিশ্যনে হ্যাঁ উলস্থুল কৰিব যদি কৰে আমি কম ইহঁতে মানে এই আৰু মানে বিশেষ সম্পদৰ ফেভাৰতে আছে ইহঁতে অসমীয়াৰ ফেভাৰত নাই আমি কম এনেকুৱা থাচি দিম মানে হওক কিন্তু আমি এইটো টাইপতো নপৰিলোঁ মাত্ৰ আমি মাজত কৈছিলোঁ যে 5 কিলোমিটাৰ ময়ে কৈছিলোঁ ৰেডিয়াছটো যে 3 কিলোমিটাৰ কৰিব পাৰি নেকি চৰকাৰে আমাৰ ৰিকুৱেষ্টটো মানে নাই বা মাজুলীৰো এটা আহিছিলে মাজুলীটো খুব ভুলকৈ এটা বিল আনিছিলে চি এম এটো মই ৰেইজ কৰাৰ লগে চি এম এটো একদম ছেকেণ্ডত গম পালে গম পাই চি এম এ লগে লগে ক'লে নাই এইটো এবাৰ স্থগিত ৰাখিব মাজুলীটো পিছত নেক্সট আহিম তাতোতো আপোনাৰ এটা ডাঙৰ প্ৰব্লেম এটা আছিলে কি
যে এতিয়াতো বৰপেটা অট্টোৰ কাৰণে 5 কিলোমিটাৰ ৰেডিয়াছ দিলে মাটি, বটদৰাৰ কাৰণে 5 কিলোমিটাৰ ৰেডিয়াছ, কিন্তু মাজুলীটোত কি কৰিলে আপোনাৰ এণ্টায়াৰ মাজুলী ডিষ্ট্ৰিক্ট শ্বেল বি প্ৰটেক্টেড ফৰ দ্য পাৰ্পাছ অফ প্ৰটেকশ্যন অফ প্ৰটেকশ্যন মানে ফৰ আইকনিক হেৰিটেজ ইনষ্টিটিউচন এক্সিষ্ট ডেয়াৰিং। মই তেতিয়া ক'লোঁ তাৰমানে এণ্টায়াৰ মাজুলীটো প্ৰটেকশ্যন কৰা হ'ব, প্ৰটেক্টেড এৰিয়া কৰাব কিহৰ কাৰণে, ফৰ মানে আইকনিক হেৰিটেজ ইনষ্টিটিউচন। মানুহবিলাক কি হ'ব, মানুহৰ কথাটো নাহিলে। মই তেতিয়া চিএমক ক'লোঁ আপুনি ইয়াত এটা বস্তু এই আইকনিক হেৰিটেজ ইনষ্টিটিউচনৰ আগত এটা বস্তু থাকিব লাগিছিলে যে টু প্ৰটেক্ট দ্য অৰিজিনেল ইনহেবিটেঞ্চ অফ মাজুলী। এই শব্দ চিএমএ ক'লে ভোট দাম মই এইটো মানিছোঁ, লগে লগে এইটো মানুহ মই কমপ্লিট কৰি দিয়ক। তাৰপিছত চিএমএ নেক্সট যেতিয়া মই ক'লোঁ এইটো বাৰু ঠিক আছে, চিএমএ ক'লে লগে লগে মই ইনচাৰ্ট কৰিম অৰিজিনেল ইনহেবিটেঞ্চটো ইয়াত লগাই দিম। আপুনি ঠিক কথা কৈছে বুলি ক'লে ভোট আপুনি ঠিকেই কৈছে। তাৰপিছত মই নেক্সট ক'লোঁ কিন্তু এইটো 176 ছাবছেকশ্যন 1 কথা আছে যে 77ত কি আছে, 78ত কি আছে, তাৰ যে এণ্টায়াৰ মাজুলীটো মাজুলীটো প্ৰটেকশ্যন প্ৰটেক্টেড কৰা হ'ব, প্ৰটেক্টেড এৰিয়া ঘোষণা কৰা হ'ব ফৰ আইকনিক হেৰিটেজ ইনষ্টিটিউচনৰ কাৰণে। তাত কিন্তু এই 177 আৰু 172 আনিলে কি, এইটো কৰাৰ পিছত ডি চিয়ে আনঅথৰাইজ অকুপেঞ্চবিলাকক বা প্ৰচেছৰবিলাকক এভেকশ্যন কৰিব পাৰিব। তেতিয়া মই ক'লোঁ যে মাজুলীত কাক এভেকশ্যন কৰিব, তাত আনঅথৰাইজ অকুপেণ্ট বুলি আপুনি কাক বুজাইছে, তাত অসমীয়া তাততো মিচিং মানুহ আছে, দেউৰী সোণোৱাল আছে, চিৰুলকাছ আছে, জেনেৰেল মানুহ আছে, বেলেগ মানুহটো নাই। আৰু আনঅথৰাইজ অকুপেণ্ট মানে কি, জেনেৰেলি আমি ক'বলৈ গ'লে যাৰ ম্যাদী পত্ৰ নাই, যাৰ কাগজ পত্ৰ নাই, আমাৰ মই ক'লোঁ তাৰ ট্ৰাইবেল চিৰুলকাছ মানুহবিলাকতো ম্যাদী পত্ৰ নাথাকে কাগজ, এতিয়ালৈকে বহুতো ম্যাদী পত্ৰ কাগজ পোৱাই নাই, তেতিয়ালৈ এভেকশ্যন কাক কৰিব। চি এমে লগে লগে ক'লে যে এইটো স্থগিত ৰাখিছোঁ, বাহিৰত বহুত বেয়া মেছেজ যাব নালাগে। চি এমে নিজে ক'লে যেনিবা মাজুলীৰ এমএলএজনে তেওঁ নিজৰ জেগাৰ কাৰণে তেওঁ কৈছিলে নাই এইটো প্ৰটেকশ্যন, মোৰো ক'লোঁ আপুনি কেঞ্চেল কৰিব নালাগে, মই কৈছোঁ ছাছপেণ্ড কৰিব নালাগে, এইটো মাজুলী প্ৰটেকশ্যন এই বিলটো আজি আপুনি পাছ কৰক, কিন্তু এই এমেণ্ডমেণ্ট কৰি পেলাই যে 1 নম্বৰ আপুনি অৰিজিনেল ইনহেবিটেঞ্চটোৰ লগত প্ৰটেকশ্যন কৰিব লাগে, আৰু এই আনঅথৰাইজ এইটো আমি কাক বুজাইছে একচুৱেলি মাজুলীৰ ক্ষেত্ৰত। আপুনি যদি বৰপেটা বৰদোৱা সত্ৰ বৰপেটাত আচলতে গোটেইটো একেলগে আনিলে তেওঁলোকে হয়তো বৰপেটা সত্ৰ বা এইটোৰ যে 5 কিলোমিটাৰ ৰেডিয়াছৰ লগে লগে গম পাই পেলাই এইটো স্থগিত ৰাখিলে মই 9 নম্বৰত আনি। এতিয়া কিন্তু কথাটো কৈছে যে লয়ন অৰ্ডাৰটো যদি আমি আনিছোঁ চিএমএ কৈ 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 আপোনাৰ আকৌ এই বিশেষ সম্পদলৈ গুচি যায়। তাৰপিছত আকৌ যেতিয়া আমি এই প্ৰটেক্টেড এৰিয়াৰ কথাটো আমি চব ধুনীয়াকৈ ক'লোঁ, ঠিক আছে গভৰ্ণমেণ্টে আনিছে ভাল হৈছে, আমি ৱেলকাম কৰিছোঁ বৰপেটা সত্ৰ এইটো চবেই বিচাৰে, বতৰ বা মাজুলীও প্ৰটেক্টেড কৰিছে আমি ভাল হৈছে, মাত্ৰ এইটো এমেণ্ডমেণ্ট কৰিবলৈ এইটো এমেণ্ডমেণ্ট কৰি এইটো কৰক, আমি আপুনি কেঞ্চেল কৰিব নালাগে, আমি কৈছোঁ ছাছপেণ্ড কৰিব নালাগে, আপুনি এইবাৰেই পাছ কৰক মাজুলী, মাত্ৰ এইটো অলপ এমেণ্ডমেণ্ট কৰক। সেইটো কোৱাৰ পিছত আপোনাৰ আকৌ ৰুলিং পাৰ্টিৰ এজন হৈছে ভুৱন পেগু, স্পীকাৰে ক'বলৈ দিছে, চিএমও ক'বলৈ দিছে, তেওঁ গোটেই বুৰঞ্জীটো গাই আছে। আমি ক'লোঁ আপুনি এইটো বিলটোৰ লগত কোনো ৰিলেটেড নহয়, ৰিলেটেড নহয়, আপুনি ক'ব নালাগে। স্পীকাৰ কৈছে নাই ক'ব পাৰে, চি এমে কৈছে কিয় ক'বলৈ নিদিয়ে, তেওঁ বুৰঞ্জীৰ কথা কৈছে, মই নৰ'ব মই নক'লোঁ আৰু। তাৰমানে তেতিয়াও এই আই চি এমে, তাৰপিছত কালি চি এমে কিন্তু প্ৰথম যেতিয়া দিছে ভাষণ দিছে এইটো প্ৰটেক্টেড এৰিয়া ৰিপ্লাইটো দিওঁতে, আমি ভাবিছোঁ চিএমটো মানে হয়তো বহুত ৰিয়েলাইজ কৰিছে, আজি খুব ভাল ভাষণ দিছে, মানে প্ৰথম খুব ধুনীয়াকৈ কৈছে যে এটা জেগাত 25 জন মুছলমান মানুহ আহিলে ঘৰ বনালে, তেওঁলোককতো এটা মছজিদ এটা লাগিব, আৰু মছজিদ যেতিয়া হ'ল নামাজটো পঢ়িব লাগিব, ওচৰতে আৰু 50 জন হিন্দু মানুহ আহিলে তেওঁলোককোতো নামঘৰ এটা লাগে, তেওঁলোকোতো কীৰ্তন পাঠ কৰিব লাগে, কিন্তু দুটাৰ মাজত এটা বিপৰীত ধৰ্মী বস্তুটো ক্লেছ হ'ব নালাগে, মানে আমি কো এক্সিষ্ট হ'ব লাগে, মিলিব লাগে। এতিয়া ডক্টৰ ভূপেন হাজৰিকাই কথা আনিছে যে কিছু দিব লাগে কিছু এৰিব লাগে, যে তোমালোকক বেছিকৈ কৈছে, এম এল এ কৈছে বেছি এগ্ৰেছিভ হ'ব নালাগে, আমি মিলিজুলি থাকিব লাগে, খুব ধুনীয়াকৈ কৈছে। তাৰপিছত তেওঁ মানে চি এমে আৰু কথা ক'লে যে লোকপিয়লত চব তেওঁ আপোনালোকে অসমীয়া বুলি কয়, লোকপিয়ললৈতো চবে বোলে আব্দুল কালেগে বোলে আগতে 2011 চনত লোক কি ভাষাটো কি বুলি কওঁতে মিয়া ভাষা বুলি লিখি দিলে, আমাৰ তথ্য পাতি নাই, এইটো চি এম এছেম্বলিতে ক'লে যে এইটো আপোনালোকৰ সাংসদটো তেওঁৱেই দিব লাগে লিখিলে মিয়া ভাষা বুলি লিখিলে। তাৰপিছত লগে লগে আমাৰ জাকিৰ চিকদাৰে উঠি পেলাই ক'লে, হুছেইন চিকদাৰে ক'লে যে ছাৰ যে আগৰ যি আহিবলগীয়া লোকপিয়লত আমি কিন্তু চব আমাৰ মানুহে এই লিখিব, মানে অসমীয়া লিখিব। তাৰপিছত চি এমে যেতিয়া মিয়া মিয়া কথা কওঁ, মিয়া শব্দটো কৈ থাকোঁতে মিয়া শব্দ প্ৰয়োগ কৰি থাকোঁতে আমাৰ ৱাজিৰাজ চৌধুৰী আৰু জাকিৰ চিকদাৰে এইবিলাক ক'লে আপুনি কিয় মিয়া হয়, আমিতো মিয়া নহয়, বোলে কিয় যোৱা এইটো চেয়াৰমেন আলি এইটো ক'লে যে মিয়াটো আমি একচেপ্ট কৰিছোঁ বুলি ক'লে, আপোনালোকে একচেপ্ট কৰা বুলিয়ে মই মিয়া বুলি কৈছোঁ, যদি একচেপ্ট কৰা নাই নেকি, বোলে আমি একচেপ্ট কৰা, ঠিক আছে একচেপ্ট যদি কৰা নাই মই আজিৰ পৰা মিয়া কথাটো নকওঁ, মিয়া শব্দটো উঠালোঁ। তাৰপিছত আকৌ চি এমে আৰম্ভ কৰিলে দক্ষিণ আলমৰাত হিন্দু মানুহ ডেমগ্ৰেফিক চেঞ্জ হৈছে, 8,000 হিন্দু মানুহ আছিলে এতিয়া মাত্ৰ 3,000 আছে, 4,000 নোহোৱা হৈ গ'ল। তেতিয়া ৱাজিৰাজ চৌধুৰী লগে লগে উঠি পেলাই ক'লে ছাৰ এইটোতো আমি কেতিয়া নাই আৰাষ্টি কৰা নাই, এইটো বানপানী গৰাখনত বিধ্বস্ত হ'লে মানুহ নিজে গুচি গৈছে। তাৰপিছত চি এম আমি আছোঁ চি এম বহুত ভাল, ঠিক আছে তেতিয়াহ'লে চি এমে ভাল হৈছে বুলি ভাবিছোঁ, ৰিয়েলাইজ কৰিছে ভালকৈ ভাষণ দিব, মানে ৰাজনীতি বা আম্পৰ বক্তব্য নিদিয়ে। আকৌ আৰম্ভ কৰিলোঁ নহয় চি এমে কি বুলি আৰম্ভ কৰিলে, ধুবুৰী গ'ল, বৰপেটা গ'ল, দৰং গ'ল, আমি তেতিয়া ভাবিলে আমি ইয়াত বহি থাকিলে আমি ৱাক আউট কৰিব লাগে, আমি কিন্তু খালি এইটো প্ৰটেষ্ট কৰিবলৈ ৱাক আউট কৰিছোঁ। এইবাৰ আপুনি পাঁচদিন অধিৱেশন লৈছে, আপুনি আমি 6 বাৰ আমি ৱাক আউট কৰিছোঁ, বঢ়িয়াকৈ শুনিলে কথাখিনি আপোনাক কথাখিনি ধুনীয়াকৈ। এইকাৰণে সবহৰতনক দৰকাৰ, কাৰণ যিটো লেজিছলেটিভ বিধায়িনী নলেজ ইমান বেছি দীৰ্ঘদিনৰ আৰু ইমান সুন্দৰকৈ কথাখিনি ক'ব পৰা, নিজৰ পাৰ্লামেণ্টৰ ফ্ৰেছ মিনিষ্টাৰ আছিলে, এবাৰ নে দুবাৰ আছিলে আপুনি কংগ্ৰেছত, দুবাৰ আৰু এজিপিত এবাৰ, মোক তিনিবাৰ, সেইকাৰণে একে ৰুলছ চেকলছ এইবিলাক কণ্টেষ্ট হৈ আছিলে। উভতি আহিছোঁ ভাৰত নৰহে এটা খুব ভাল পিকচাৰৰ মাজেদি কৈছে যে এইখিনিখিনি কথা হৈছে, এইখিনি কথা লৈছে, তাৰ মাজতে মুখ্যমন্ত্ৰীয়ে মাজে মাজে এইটো কাম কৰি থাকে, যিটো কামৰ কাৰণে বাহিৰত শুনিবৰ কাৰণে
শব্দবিলাকেৰে গোটেই বস্তুটো হাইজেক খুজি খুজি গ'লগৈ ইগন্তই ক'ব বিচাৰিছিল না কথাটো হ'ল ভৰত দাই অকণমান কথাটো বেলেগ ফালে টানি লৈ গ'ল যদি আপোনালোকে বিধানসভাৰ সেইদা লাইভখিনি যদি টেলিকাষ্ট চায় ভৰত দাহঁতে মানে কথাটো বেলেগলৈ লৈ যাব খোজাৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়ে ক'লে যে ঠিক আছে এই কথাটো যিহেতু আপোনালোকে এটা বেলেগকৈ টুইষ্ট কৰিছে এতিয়া আমি সাময়িকভাৱে আমি বিশেষকৈ মাজুলী প্ৰেক্ষাপটত আমি অকণমান ৰৈ দিছোঁ নৱেম্বৰত এয়া এইখন আইন আনিব অনাটো স্বাভাৱিক কথা মই এতিয়া গোটেই কথাখিনি সামগ্ৰিক মই এটা কথা আজি এতিয়া ক'ব বিচাৰিছোঁ গোপীনাথ বৰদলৈ বিষ্ণুপ্ৰসাদ বিশ্বৰাম মেধিৰ পিছত অসমত সেই সময়তে যেতিয়া বিদ্ৰোহ আৰম্ভ হৈছিল আৰু এই বিদ্ৰোহটো আজিলৈ চলি থাকিল এই যে অলপ আগতে ভৰত ডাঙৰীয়াই ক'লে যে আব্দুল খালেক ডাঙৰীয়াই চেঞ্চাছত আপোনাৰ কথাখিনিকে কৈছোঁ দাতাত কৈছে এইটো নহয় যে এইটো আছে মই আপোনাক দিম মোৰ তাত ৰেকৰ্ডটো আছে মই অলপমান দুই লাইন কৈ দিওঁ যিহেতু আপুনি উলিয়ালে মই মানে আজি এইবিলাক কথা ক'ব খোজা নাছিলোঁ অলপ চাওক আজি মই সৰুকে মই মানে অলপ কৈছোঁ লাগে এইখন দাতা সদায় কৈ থাকোঁ আব্দুল খালেকে কি লিখিছে ৰেফাৰেঞ্চটো আনিব লাগিব সাত আঠটা আমাৰ বিশেষকৈ নামনি অসমত আপুনি কি আগ্ৰাসনত কেনেকৈ ভুগিছে নাজানো বিশেষকৈ আমি নামনি এণ্টাৰ বেল্ট আমি এই বেল্টটোত আমি কেনেকৈ আগ্ৰাসন হৈছোঁ যদি ভাষা আমি যদি আমাৰ মোৰ ল'ৰা ছোৱালীয়ে ইংলিছ মিডিয়ামত পঢ়িব পাৰে কিন্তু মোৰ মাতৃভাষা অসমীয়া বহুত বেংগলী মানুহ আছে মই আশ্ৰাফুলকো কৈছোঁ আশ্ৰাফুলে কবিতাও লিখি থৈছে তাৰ ওপৰত যে নিজৰ মাতৃ চেঞ্চাছৰ মাতৃভাষাটো বহুত মানুহে বহুত সাংসদ বহুত বিধায়কে এতিয়াও বেংগলীয়ে লিখে অসমীয়া নিলিখে আৰু তাৰ কাৰণে আজি কেনেকৈ আমি পৰিৱৰ্তন হৈছে মই আপোনাক বস্তুটো বুজাই দিছোঁ মোৰ তাত আছে ডেমগ্ৰাফিক লেংগুৱিষ্টিক চেঞ্জৰ কথা কৈছোঁ 1991ৰ পৰা 2001লৈ যদি মই চাওঁ বৰপেটা দৰং মঙলদৈ বঙাইগাঁও নগাঁও ধুবুৰী গোৱালপাৰা এই সাতখন ডিষ্ট্ৰিক্টত মাত্ৰ 7.3% আমাৰ অসমীয়া মানুহৰ ভাষাৰ আমি ডিষ্ট্ৰিক্টত অসমীয়া ভাষা লিখাটোত আমি ইনক্ৰিজ পাইছোঁ আৰু চাইমণ্টেনিয়াছলি যদি আমি মানে সেইখিনি যদি আমি সেই বিশেষ ব্যক্তিসকললৈ লৈ যাওঁ 115.99% মই ডাটাখন লাগিলে মিনালক মই দি থৈ যাম মিনাল তালুক মোৰ তাত আছে ডাটা আৰু এইবিলাক কথা আমাৰ ক'ব বেয়া লাগে আৰু সেই সময়তে বিশ্বৰাম মেধি ডাঙৰীয়াহঁতে তেতিয়াই আমাৰ অম্বিকাগিৰি ৰায়চৌধুৰীয়ে তেতিয়া তেওঁ অসম আত্মৰক্ষী বাহিনী নামেৰে 1947 চনত এই মানে আপোনাৰ কৈছোঁ আজি এইসকলৰ বিশেষ ব্যক্তিৰ বিৰুদ্ধে বিৰুদ্ধাচৰণ কৰিব লাগিছিল সেইখনৰো এখন ডাঙৰ কিতাপ বুৰঞ্জী সকলোৰে হাতত আছে লাগিছিল তেখেত নিজে আছে তেখেতে এজন আঞ্চলিকতা বা তেখেতে বা অসমৰ জাতি অসম জাতিটোৰ কাৰণে বহুত তেখেতে ফাইট কৰি আছে বা বিকজ তেওঁ নন পলিটিকেল কিন্তু মই ক'ব বিচাৰিছোঁ যে আজি অসমত আগ্ৰাসন যে আজি যে আমি যে আজি ঢিঙত যে এই অৱস্থা হ'ল তাৰ কাৰণে কি অসমীয়া মানুহ আমি দোষী নেকি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দোষী নেকি আজি আপুনি আজি বৰপেটাখন কিমান বছৰৰ মূৰত বৰপেটা আমি লোকসভা আজি যি বৰপেটা সমষ্টিত আব্দুল খালেকে ইলেকশ্যন খেলি জিকাইছে এইবাৰ তেওঁ কেণ্ডিডেটে নহ'ল কিয় নহ'ল কিয় সৎসাহস নহ'ল আফটাৰ ডিলিমিটেশ্যন এইবিলাক কথা ভৰত দাহঁতে উজনিত আছে কাৰণে গম নাপায় আমি নামনিত আমাৰ কি মিয়াৰ আগ্ৰাসন দেই মই মিয়াৰ আগ্ৰাসন কৈ আছোঁ যিটো আগ্ৰাসনত আমি বলি হ'ব লগা হৈছে মই তোমাৰ কথাটো শুনি পেলাই কওঁ এই বস্তুটোৰ কাৰণে অসমে বছৰ বছৰ যুঁজি পেলাই ক্লজ 6 বুলি এটা বস্তু বনাইছিলে তাত ভাৰত চৰকাৰে কেনেদৰে যুক্তি মানে মই এই কথাতে বুজি নাপালোঁ চৰকাৰে ইমান ভাল ভাল কথা কৈ আছে 39 বছৰ হ'ল অসম চুক্তি কৰা তাৰ 23 বছৰ মুখ্যমন্ত্ৰীয়ে পাৱাৰত আছে সেইখন ক্লজ 6খন যদি কৰি দিলে আমাৰ এই টেনশ্যনবিলাকৰ নাহে নহয় মাটিখিনিৰ কাৰণে হৰিশংকৰ বৰ্মা চৰকাৰী কৈ দিয়া ৰিপৰ্ট এখেতসকলে ভাল নাপাব পাৰে আপুনি কৈ দিলে কি আপত্তি কৈছে মই এই কথাটো মাজতে ভৰত দাই কৈছোঁ ক্লজ 6 ওলোৱাৰ কাৰণে আজি যে ডিলিমিটেশ্যন হ'ল এই ডিলিমিটেশ্যনতো কংগ্ৰেছ আৰু UDFটো পূৰা বিৰোধ কৰিলে আজি লাচিত দাম একদম নিউট্ৰেলি মই লাচিত দাস কৰিছোঁ আজি যে এই ডিলিমিটেশ্যন অসমীয়া মানুহ সুৰক্ষা হ'ল বিজেপিৰ কথাটো বাদ দিয়কচোন আজি মই MLA আছোঁ কালি নাথাকিব পাৰোঁ কিন্তু আমাৰ প্ৰজন্ম যে 90টা 100টা ছিটত যে আমাৰ অসমীয়া মানুহৰ স্থিতি ৰৈ গ'ল তাত কি ময়ে 20-25 বছৰ বিদায় হ'ল নে মুখ্যমন্ত্ৰী সদায় মুখ্যমন্ত্ৰীয়ে বিধানসভাত এটা বিলৰ লগত ৰিলেটেড কথাবিলাক তেওঁ ক'ব লাগে প্ৰাসংগিকভাৱে যিখিনি কথা ক'বলগীয়া সেইটো ক'ব লাগে কিছুমান অপ্ৰাসংগিক কথা তেওঁ টানি আনে তেওঁ উদ্দেশ্যটো কিমান নাজানো কাৰণ কালি এটা আৰু এটা আনিছিলে তেখেতে যে কোনো ৰিলেটেড নহয় গোপীনাথ বৰদলৈ বিশ্ৰাম মেধিৰ আলোচনা কৰোঁ হঠাৎ ক'লে যে গোপীনাথ বৰদলৈৰ মৃত্যুৰ দিনা তেওঁৰ মানে য'ত শ্ৰদ্ধাঞ্জলি জনাবলৈ কংগ্ৰেছৰ কোনো মানুহ অহা নাই 3 বছৰ মই কাকো লগ পোৱা নাই
ভূপেন্দ্ৰ বৰদলৈ ফটো আমাৰ ৰাজীৱ ভৱনত আছে, আমি প্ৰত্যেক বছৰে আমি শ্ৰদ্ধাঞ্জলি জনাওঁ তাতে, আৰু আমি শ্ৰদ্ধাঞ্জলি জনোৱাটো আমি কোনোদিনে আমি পাৰোঁ নে আমি যাওঁ? মুখ্যমন্ত্ৰী কৈছে কি মই লগ পোৱা নাই, বৰপেটা সত্ৰৰ মাজুলীৰ কাৰণে যিটো বিল আনিছে প্ৰটেক্টেড, এইটোৰ নামটো হৈছে চেপ্টাৰ 12, আগতে যেনেকৈ আমাৰ চেপ্টাৰ 10 আছিলে, আগতে যিটো ট্ৰাইবেলৰ এই যে প্ৰটেকশ্যনটো ট্ৰাইবেল বেল এণ্ড ব্লকৰ কাৰণে চেপ্টাৰ 10, এইটো চেপ্টাৰ 12 আনিছে। এই চেপ্টাৰ 12টো আলোচনা কৰিবলৈ যাওঁতে যিবোৰ কথা ৰেইজ কৰিছে বাৰে বাৰে এই বিশেষ সম্প্ৰদায় লোকসভা নিৰ্বাচনৰ পিছত মই কব নোৱাৰো মুখ্যমন্ত্ৰী আৰু বিজেপিৰ বিধায়কসকলৰ মাজত লোকসভা নিৰ্বাচনৰ এটা তেওঁলোকৰ তাত ক্ৰিয়া প্ৰতিক্ৰিয়া কিবা এটা হৈছে, এইকাৰণে তেওঁলোকে বাৰে বাৰে কিছুমান শব্দ ব্যৱহাৰ কৰি পেলাই মানে আমাৰ অসমত মানে আমাৰ যিটো আমাৰ সমাজক মানে বিভাজন কৰিব বিচাৰিছে, মানে সমাজখনক দুভাগ কৰিব বিচাৰিছে, মানে এইটো ৰিয়েকশ্যনটো এইটো কিন্তু ৰিফ্লেকশ্যনটো লোকসভা ইলেকশ্যনৰ পিছতে হৈছে, বেছিকৈ ৰিয়েকশ্যন হৈছে। এইটো সাধাৰণ মানুহৰ কাৰণে চকুত আপোনালোকে যিমানেই নকৰিলে, সাধাৰণ মানুহজনে ভাবে যে যোৰহাটৰ নিৰ্বাচনৰ পিছত গোটেই বছৰ বেলেগ হৈ গৈছে, এনেকৈ মানুহে ভাবিবলৈ গৈছে। আৰু এইবাৰো যিমান কমিউনেল বুলি কথাবিলাক কোৱা হৈছে সামাজিক মাধ্যমৰ মিডিয়াত চপাইছে, কিন্তু মানুহৰ মনত আকৌ কমিউনেল হোৱা নাই, মানুহে কিবা বেলেগ ধৰণে গ্ৰহণ কৰিছে। মই অন্তত যিখিনি মানুহ চাৰিওফালে পৰা লগ পাইছে একেবাৰে দুখীয়াৰ পৰা কালে, এতিয়া আপুনি নাজিৰাৰ যিটো ঘটনা হয় এইটো বিজেপিৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট ময়ূৰ বৰুৱাই নিজেই কৈছে যে নহয় মানুহবিলাক তেওঁ নিজেই লৈ আনিছিলে। এতিয়া কথাটো কেনেকৈ লাচিত বৰপেটালৈ আকৌ যাব বিচাৰিছোঁ, গোটেইখিনি শুনিলে আপুনি চবৰে নিজৰ নিজৰ এজেণ্ডা আছে, কংগ্ৰেছৰ আছে, UDFৰ আছে, আৰু থাকিবই UDFৰ কেইটা এইখিনি লাগে। মই আকৌ কৈছোঁ মিয়া ইজ এ ফেণ্টাষ্টিক ব্ৰেণ্ড, মানে যদি কমাৰ্চিয়েল পইণ্ট অফ ভিউৰ পৰা চাবলৈ যায় তাক হিংসা কৰিবলৈ, ঘৃণা কৰিবলৈ, ভাল পাবলৈ, প্ৰটেক্ট কৰিবলৈ সেই চলি থকা ব্ৰেণ্ড, যদি ব্ৰেণ্ড হিচাপে সাংঘাতিক ব্ৰেণ্ড লাচিত বৰদলৈ খুব একদম নিৰ্মূলভাৱে এই জাতীয়তাবাদৰ কথাখিনি যিটো কৈছে সেইটো সংগতি ৰাখি আৰু এইখিনি যিখিনি দেখিলে আৰু কি হ'বলৈ গৈছে সেইখিনিৰ পৰা মই আপোনাৰ পৰা জানিবলৈ খুব ভালকৈ বিচাৰিম। অৱতীছ অনুষ্ঠানৰ একেবাৰে শেষৰটো ভাললৈ লাচিত বৰদলৈ একেবাৰে আৰম্ভণিতে ক'লে দুটা দুপে কথা পাতিবলৈ সুবিধা দিয়া হোৱা নাই, চালে যাকে মই কৈছোঁ জাতীয়তাবাদক লৈ আপোনাতকৈ কোনো নাজানে, মুঠ চাগে আপুনি 18 বাৰমান জেল কৈছিলে 19 সেই মানে ডেকা একেবাৰে স্কুলীয়া দিনৰ পৰাই চাগে NSA দাদা একো বাকী ৰখা নাই, গতিকে মই জাতীয়তাবাদ বুলি ক'লে আপোনাৰ নিচিনাকৈ মোৰ একে সংখ্যা বেছিকৈ ৰং চং অসমীয়া ভাষাত গুৰুত্ব দি পেলাই কৈ অসমীয়াই কম মিয়া নৰখ এইবিলাক বহুত দেখিলোঁতো স্বাৱলম্বীতো বহুত হ'ল। এই কথাখিনি যিখিনি শুনিলে চৰকাৰৰ যিটো চেষ্টা পঞ্চায়ত ইলেকশ্যন ডেভেলপমেণ্ট মুখ্যমন্ত্ৰী চাতুৰ্যতা আৰু কংগ্ৰেছৰ UDFৰ যিটো এটা UDFৰ এটা ইৰেলিভেঞ্চলৈ গৈ থকা নিচিনা লাগি আছে। এই ক্ষেত্ৰত আপুনি এই যিটো জাতীয়তাবাদৰ উত্থানটো হৈছে শ্ব কল দেই সেইটো আপুনি কিমান গুৰুত্ব সহকাৰে পলিটিকেল কিবা ট্ৰেঞ্চফৰ্মেশ্যনত দেখিছে? নাই এতিয়া যিটো হৈছে এইটো আপুনি জাতীয়তাবাদী উত্থানৰ শাৰীলৈ গৈছে বুলি পেলাই মই নাভাবোঁ, এইটো এটা স্বাভাৱিক এটা উত্তেজনা এটা, অসমীয়া মানুহ খুব আৱেগপূৰ্ণ আপুনি দেখি আহিছে, গতিকে এইটো এটা আৱেগিক প্ৰতিবাদ এটা হৈছে, এইটো এটা জাতীয়তাবাদী আন্দোলনলৈ ৰূপ ল'ব বুলি ইমানখিনিলৈকে আশা কৰিব মই পৰা নাই, যদি হয় খুব ভাল কিন্তু আশা কৰিব পৰা নাই। আৰু এটা কথা ঠিক যে এখেতসকল ৰাজনৈতিক দলৰ মানুহ, গতিকে আপুনি যিয়েই নকওক কেলে অকল মানে বিজেপিয়ে সাম্প্ৰদায়িক কথা কোৱা নাই, UDF হওক কংগ্ৰেছ হওক চবেই নিজৰ নিজৰ এজেণ্ডাত গোটেই পৰিস্থিতিটো মিলাবলৈ সদায় চেষ্টা কৰি থাকিব, এইটোত অস্বাভাৱিকতাও একো নাই। কিন্তু এইবাৰ পৰিস্থিতিটো ইমান বেছি হৈছে, ভৰত নৰহ ডাঙৰীয়াই কৈছে যে আমি বিধানসভাত এইখিনি আলোচনা কৰিছোঁ, কিন্তু তাৰ মাজে মাজে যিখিনি কথা সংবাদ মাধ্যমত গোটেই অসমৰ মানুহে দেখিছে তাত এনেকুৱা এটা ধাৰণা সাধাৰণ মানুহে ল'বলৈ বাধ্য হৈছে যে সকলো সময়তে তাত প্ৰতিটো দলেই কেৱল সাম্প্ৰদায়িক ৰাজনীতিহে আটাইতকৈ বেছি গুৰুত্ব দিছে বুলি পেলাই এটা ধাৰণা বাহিৰৰ পৰা হৈছে। কিন্তু এটা কথা আপুনি ধন্যবাদ দিব লাগিব অসমৰ সংখ্যালঘু সংখ্যাগুৰু সকলো মানুহকে, ইমান প্ৰভোগ কৰাৰ পিছতো এই দুই এটা আধা কেচে লোৱা মাছ বেপাৰীয়ে আমুকলৈ মাছ নপঠিয়াওঁ জাতীয় অকালপক্ষ কথা কৈ পিছত ক্ষমা খুজিবলগীয়া হোৱা কথাবিলাক বাদ দিলে ক'তো কিন্তু কোনো মানুহ সাম্প্ৰদায়িকভাৱে উত্তেজিত হোৱা নাই, কোনো মানুহে কোনো হিন্দু মানুহে বা অসমীয়া মানুহে কোনো এজন সংখ্যালঘু মুছলমানক মানে ভাবুকি দিয়াগৈ নাই বা সেই ধৰণৰ কোনো সাম্প্ৰদায়িক উত্তেজনা কিন্তু ক'তো সৃষ্টি হোৱা নাই। যিটো পৰিস্থিতি বিধানসভাত বা এই বিভিন্ন সংগঠনৰ নেতাবিলাকে কৰিলে তাৰ পৰা এনেকুৱা লাগিছিল যেন এইবাৰ সাম্প্ৰদায়িক সংঘৰ্ষ দিশলৈ গৈ আছোঁ নেকি, আমি য'তে ত'তে যিকোনো মুহূৰ্তত হ'ব পাৰে নেকি, কিন্তু নহ'ল। এইটো কাৰণে সমগ্ৰ অসমৰ মানুহক আপুনি ধন্যবাদ দিব লাগিব যে তেওঁলোকে এই সাম্প্ৰদায়িক বিষবাস্পটো তেওঁলোকে বুজিছে আৰু সেইকাৰণে মই ভাবোঁ যে ৰাজনীতি থাকি গ'ল কিন্তু বাস্তৱত তাৰ বিশেষ প্ৰভাৱ নপৰিল। দ্বিতীয় কথাটো হৈছে যে অসমৰ সমস্যা আছে, আপোনাৰ কোনোবা
UDFৰ বা কংগ্ৰেছৰ মানুহে ভাল পাব বেয়া পাব, বিজেপিৰ মানুহে ভাল পাব, সেইটোলৈ কেয়াৰ কৰাৰ দৰকাৰ নাই। আপুনি এটা কথা মানি ল'ব লাগিব যে অসমত সঁচাকৈ এটা কিছুমান নিৰ্দিষ্ট সমস্যা আছে। অসমীয়া ভাষা, সংস্কৃতি আৰু আনকি জনসংখ্যাৰ দিশতো এটা সংকটৰ মাজত আমি আছোঁ। তাৰ আপুনি সাংবিধানিকভাৱে হওক বা অন্য যিকোনো কাৰণতে নহওক, এতিয়া নামনিত যদি আপোনাৰ বাংলাদেশী মূলৰ মুছলমানৰ জনসংখ্যা বাঢ়িছে বা তেওঁলোকৰ পৰা বাংলাদেশী মূল বুলি কেলে নাই নাই পূৰ্ববংগীয় মূলৰ মানে সংখ্যালঘুৰ যদি তাত আপোনাৰ সংখ্যা বাঢ়িছে, উজনিত আকৌ আপোনাৰ ধৰক তিনিচুকীয়া তাত আকৌ আপোনাৰ খিলঞ্জীয়াখিনি বিহাৰী মানুহৰ অত্যাচাৰৰ সন্মুখীন হৈছে, তেওঁলোকে তাৰ প্ৰতিবাদ কৰিছে। আনকি পৰেশ বৰুৱাৰ দৰে মানুহে কৈছে যে বিহাৰী অত্যাচাৰ দেখিয়ে মই আলফালাই আহিছিলোঁ, তেনেকুৱা কথা ক'বলগীয়া হৈছে। বা শিৱসাগৰত আমি দেখিছোঁ, অন্যান্য ঠাইতো দেখিছোঁ, এনেকুৱা ধৰক মানে সমস্যা আছে আমাৰ। সংকটত খিলঞ্জীয়া জাতি জনগোষ্ঠী আছে। আমি আশা কৰিছিলোঁ যে যি চৰকাৰে নিজকে খিলঞ্জীয়া বুলি কয়, ইয়াত এ জি পিও অংশীদাৰ হৈ আছে, খিলঞ্জীয়াৰ কাৰণে কাম কৰিবলৈ সংকল্পবদ্ধ বুলি হয়, তেওঁলোকে কেৱল কথাৰ ৰাজনীতি কৰাৰ পৰিৱৰ্তে সুনিৰ্দিষ্ট কিছুমান তেওঁলোকে আপোনাৰ সাংবিধানিক ৰক্ষা কবচৰ বিষয়টো সম্পূৰ্ণ কৰিলেহেঁতেন, তেওঁলোকে এন আৰ চিৰ সমস্যাবিলাক আঁতৰ কৰি প্ৰকৃত এখন এন আৰ চি কৰিলেহেঁতেন য'ত সঁচাকৈ যিমানখিনি বিদেশী লোক আছে তেওঁলোক চিনাক্তকৰণ হ'ব, স্বদেশীখিনি অন্তৰ্ভুক্ত হ'ব, তেওঁলোকে অসম চুক্তি ছয় নম্বৰ দফা ঠিক কৰিলেহেঁতেন। আৰু এতিয়া মাটি বাৰীৰ যিখিনি ব্যৱস্থা লৈছে সেইখিনি কিছু দূৰলৈকে হয়তো অকণমান সহায় হ'ব, কিন্তু মই তথাপিও এইটো নাভাবোঁ যে এই আইনকেইখন আপুনি ভালদৰে সময় নহ'ব। এইখন অসমীয়া হাতত বৰং আৰু যিখন ৰিক্লাছিফিকেশ্যনৰ আইন আনিব সি আকৌ ওলোটাই ক্ষতি কৰাৰহে সম্ভাৱনা আছে। খেতি মাটি ডিক্লাছিফাই নকৰাকৈ, অকৃষিভূমি নকৰাকৈ তাত ইতিমধ্যে অগণন ঠাইত জনবসতি স্থাপন কৰা এটা কথা কৈছে। দুই চাওক, কথাটো বৰ ইণ্টাৰেষ্টিং, সুবিধা পোৱাৰ কাৰণে কৈছোঁ, আগতো কথা কৈছোঁ, এখেতে মিনিষ্টাৰ আছিলে 2015-23 ছেপ্টেম্বৰ দিনাখন, প্ৰায় 72 বছৰৰ পিছত কংগ্ৰেছে সেই বিলখন আনিলে য'ত লেণ্ড ৰিক্লাছিফিকেশ্যন আৰু ৰিকনষ্টিটিউশ্যন কৰিব পাৰে। খেতিৰ মাটি যুক্তি আছিল যে আৰ্বানাইজেশ্যন আৰু ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন, সেইখিনি সময়ত প্ৰফুল্ল মহন্ত, কেশৱ মহন্ত, অতুল বৰা আৰু ফণীভূষণ চৌধুৰীৰ সাংঘাতিক কৰিছিল, আৰু বিজেপিও সাংঘাতিক বিৰোধ কৰিছিল বাহিৰত। সোণোৱালে যে প্ৰেছ কনফাৰেঞ্চ কৰিছিলে তেতিয়াখিনি সময়ত এই কথাটোক লৈ পেলাই যে বদলিব হিমন্ত বিশ্ব শৰ্মাই, আকৌ সেইখিনি সময়ত তেওঁ ডিচিডেণ্ট কাৰণে সেই পাৱাৰ চেণ্টাৰ নাই। ঠিক শেষৰ ফালে 15 পাছ কৰিলে, ছমাহ পিছত, ছমাহ নহ'লেই নটিফিকেশ্যন আহিলে, চৰকাৰ বদলিলে, 16 চনৰ পৰা কিন্তু বিজেপি বিৰোধ কৰা বিজেপি এ জি পি কিন্তু সেইটো কণ্টিনিউ চলাই থাকিলে, তাৰ এডভান্টেজটো চব পালে। আৰু এতিয়া তাক মই আকৌ জাচালি জাৰি চাবলৈ চেষ্টা কৰিছোঁ, মই অলপ আগতে পাইছোঁ এই বিলখন, তাক আৰু বেছি ৰিলাক্স কৰাৰ মই এটা সুবিধা দেখিছোঁ। গতিকে মানুহে অসমৰ মানে বুজা নাই এই মাটিৰ কাহিনীটো, যুক্তিটো আছে, আৰ্বানাইজেশ্যনো হৈছে, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছে, কিমান ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হৈছে অসমত মই নাজানো, আমি দেখিছোঁ দেখিছোঁ। এই যে মাটিৰ কাহিনীটো এট দ্য এণ্ড অফ দ্য ডে মানে অসমে মানে বুজক সব কথা কয়, কিন্তু মাটি মাটিটো কিন্তু কংগ্ৰেছ আৰু বিজেপি একেই। মই সময় পোৱা নাই একদম। তো ইয়াতে মূলত দিগন্ত কলিতা আৰু আমাৰ বৰদলৈ ডাঙৰীয়াই যিমানখিনি কথা মোটামুটি গৈ কেনে মিয়া মানুহৰ আগ্ৰাসন হৈছে, এইটো হৈছে, সেইটো হৈছে কৈ বুজাব বিচাৰে। আজি যদি খিলঞ্জীয়া মানুহক, যিসকলক তেওঁলোকে খিলঞ্জীয়া বুলি কয়, তেওঁলোকৰ ডেফিনেশ্যন এটা এইবাৰ ওলাইছে, ডেফিনেশ্যনটো ভুল শুদ্ধ পিছত বিশ্লেষণ কৰা যাব, সেই মানুহখিনিক যদি প্ৰটেক্ট কৰিব লাগে কি ধৰণে, পলিটিকেলি আৰু মাটি সংৰক্ষণটো কৰিব লাগে। মইতো প্ৰস্তাৱ ৰাখিম যে নগাঁৱৰ সিফালৰ পৰা যিমান মাটি আছে তাৰে থলুৱা মানুহৰ বাহিৰে কাকো বিক্ৰী কৰিব নোৱাৰিব, কাকো লিজত দিব নোৱাৰিব, কৰক আনক। যি আইন সত্ৰৰ ক্ষেত্ৰত আনিছে, বৰপেটা সত্ৰৰ ক্ষেত্ৰত বা বৰদোৱা সত্ৰৰ গোটেই উজনি অসম দি দিয়ক, আমাৰ পাৰ্টি আমি সমৰ্থন কৰিম, 100% সমৰ্থন কৰিম। তেওঁলোকৰ এই সান্দহ খোৱা কি কয় বালিটো তল পৰিব, সেইটো নকয়। বিহাৰীৰ প্ৰতি বিজেপিৰ ভাল মৰম আছে, বিহাৰীৰ বিৰুদ্ধে তেওঁলোক বহিৰাগত হয়, ভাৰতীয় নাগৰিক হয়, বহিৰাগত অসমীয়া মানুহ নহয়। আজি মাৰোৱাৰীৰ বিৰুদ্ধে, আজি শিৱসাগৰখন, মোক ক'বলৈ লাজ লাগিছে, মই এইবিলাক কথা নকওঁ সাধাৰণতে কেতিয়াও, আপুনি জানে। আজি শিৱসাগৰৰ ব্যৱসায় অসমীয়া মানুহৰ হাতত আছে? বিলকুল নাই। শিৱসাগৰৰ কোনটো ভাল ব্যৱসায়িক প্ৰতিষ্ঠান অসমীয়া মানুহৰ? আজি যদি এইটো অৱস্থা হয় তেওঁলোক জাগ্ৰত হোৱাটো তেনেই স্বাভাৱিক, কিন্তু তেওঁলোকে আহি বেলেগ জেগাতহে ধৰিছে। যিকেইটা মানুহক মাটি নি লেবাৰ কৰিব নিছিল সেইকেইটা মানুহক পিটি পিটি খেদি দিয়ে, ঠিক আছে বা ইনাৰ লাইন পাৰ্মিট কৰি দিয়ক না, একদম আপত্তি নকৰোঁ, যাব লাগে, উজনিলৈ যাব লাগে, যোৰহাটলৈ যাব লাগে, আপোনালোকে যদি সন্মান সহকাৰে মাতে কাম কৰিবলৈ যাব লাগে আমি যাম, তা নহ'লেতো কৰিবলৈ জেগা আছে। অন্ততঃ আমি চৰে চাপৰিয়ে পৰি থকা লাখ লাখ মানুহে শ্ৰম কৰি এমুঠি খাব পৰা শক্তি আছে। এই মানুহখিনিক যেনেকুৱাকৈ এলাগী কৰা হৈছে, যেনেকুৱাকৈ হিমন্ত বিশ্ব শৰ্মাই এই মানুহখিনি কি কি হোৱাটো বিচাৰে, গুৱাহাটীত লেবাৰ কাম কৰিলেও বেয়া, এই মানুহখিনি ভালকৈ শিক্ষা দীক্ষা ল'লেও বেয়া, মাদ্ৰাছা কৰিব নালাগে, ঠিক আছে ছায়েন্স কলেজ কৰিছোঁ সেইটোও বেয়া, অমুকটো কৰিবলৈও বেয়া, তো কোনোটো নাচায়, বিচাৰে নেকি যে গেছ চেম্বাৰত মানুহখিনি সোমাই দি মাৰি পেলাওক?
আজি এই মানুহখিনিৰ প্ৰতি যি ধৰণৰ ঘৃণা আৰু বিদ্বেষৰ ভাৱ দিয়া হৈছে, আপোনালোকে ডিলিমিটেশ্যনৰ জৰিয়তে মানুহখিনিক একদম ৰাজনৈতিকভাৱে পংগু কৰিছে, তাৰ পিছতো কিন্তু মানুহখিনি ধৈৰ্য সহ্যৰে ঠিক আছে, আপোনালোকে এইটো বিচাৰিছে সেইটো বিচাৰিছে, আপোনালোকৰ চব ক্ষমতা আছে, আপোনালোকে কৰি লৈছে। 34% জনসংখ্যাৰ কাৰণে অসম বিধানসভাত 22টা ৰূপত এমএলএ হ'ব নোৱাৰে মুছলমান, মই একদম খোলাখুলি কৈছোঁ, 22টা ৰূপত মুছলমান মানুহ এমএলএ হ'ব নোৱাৰে 34% পপুলেশ্যনৰ, ঠিক আছে, আপোনালোকে সেইটোতো লৈছে। এতিয়া মানুহখিনি শ্ৰম কৰিব লাগিছে, সেইখিনি মানুহক আপোনালোকে পিটি পিটি খেদাৰ কাৰণে গোটেই ঘৰতন্ত্ৰ নাটক হিমন্ত বিশ্ব শৰ্মা বেলেগ কৰণ হিমন্ত বিশ্ব শৰ্মা কে ক'ত পিটি খেদা, আৰে ভাই তেওঁলোকক নিৰাপত্তা নিদিয়ে বুলি কথাটো আপোনালোকে কৈ দিব, তাৰপিছত তেওঁ এজন ৰাজ্যৰ মুখ্যমন্ত্ৰী, তেওঁ পক্ষপাত নকৰোঁ বুলি বিধান সমস্যাটো আপোনালোকৰ তাতে চোৱাৰ দৃষ্টিকোণটো আপোনালোকৰ এনেকুৱা নাগরিক নয় বিদেশি যদি খেতে যন্ত্রণাখিনি বুঝি লাগবে, স্বাধীনতার 78 বছর পিছনে মাটির পট্টা নাই, সেই মানুষ মাটির পট্টার কথা আজি করতে ভূমিহীন মানুষ প্রতিদিন প্রতিদিন উচ্ছেদ করে, মানুষখিনি জি ব্রিটিশের চা বাগানো মানুষ এই মানুষকে আনিছিল যদি সংখ্যালঘু মুসলমান রাইজক আশ্রয় নিদিলে মরম নকলেন আজি এই পর্যায়ে আপনার বিরুদ্ধে করা নাই, এই আপনার রাজনৈতিক বিশ্ব শর্মার আন্দোলন বেলেগে পবিত্র বিধানসভাত মুখ্যমন্ত্রী একদম স্টেটমেন্ট আছে যে মই আজি ইয়াত অসমীয়া জাতির কারণে মই লাগিছো, কিন্তু উজনি অসমত যেতিয়া এই মিয়া মানুহৰ কথা ওলাল FIR দিব দিয়া হৈছে, এজ এ CP হিচাপে তেওঁ কৈছে ক্লিয়ার কৰিছে, সেই লৈ পেলাই বিতর্ক হৈছে, কাৰণ আপুনি এনেকুৱা মন্তব্য নকৰিব, আপোনালোকৰ আগ্ৰহটো এই বস্তুটো সংবিধান খেল, অসমীয়া জাতি আৰু মাটিৰ সুৰক্ষাৰ আমি চিন্তা চৰ্চা, আমি কৈছো যে উজনি অসমৰ নগৰ হিফালৰ পৰা মাটিখিনি তাৰে থলুৱা মানুহৰ কাৰণে এইটো নাই নানতে আপোনালোকে কিমান আপত্তি আনিবই লাগিব, উজনি অসমৰ কাজি বিবাহ বা গুছাওতে আপোনালোকে আশ্ৰাফুল ইসলামৰ প্ৰস্তাৱ থাকে, আশ্ৰাফুল ইসলামৰ প্ৰস্তাৱটো আপোনালোকৰ সমুখত ৰাখিলো যে নগাঁও নে কোনখিনি পাবিছে উজনি নগাঁও পৰা উজনি গোটেইখিনি কেৱল থলুৱা মানুহৰ কাৰণে এক মানুহৰ কাৰণে থাকক, কেনেকুৱা যদি তেওঁলোকে ইমানে আমাক ভাল ভাল পাইছে, আজি এতিয়া চিফ মিনিষ্টাৰ ৰিকুৱেষ্ট কৰিছিলো কংগ্ৰেছক কোৱা নাই, আমাৰ UDF-ক কৈছিল যে আপোনালোকে সাপোৰ্ট কৰক, যে নগাঁৱৰ পৰা একেবাৰে শদিয়ালৈকে যেনেকে বটদ্ৰৱা যেনেকে বৰপেটা সত্ৰ বা মাজুলীক বিচৰা হৈছে তেনেকে সম্পূৰ্ণভাৱে থলুৱাৰ কাৰণে মাটি ৰখাৰ প্ৰস্তাৱ ৰখা হওক, সম্ভৱ হ'ব পাৰে নে নোৱাৰে, এয়া হ'ল আশ্ৰাফুল ইছলামৰ প্ৰস্তাৱ, ইয়াতে ৰাখি এই অনুষ্ঠানত কল কৰিছোঁ, ধন্যবাদ।